আজির আৰু কালিৰ প্ৰেম, আজিৰ আৰু কালিৰ প্ৰেম, only on Red FM, Red FM. প্ৰেম লাগিলে আজিয়ে হওক বা কালিয়ে হওক, প্ৰেম সদায় প্ৰেমে যি সদায় ইনস্পায়াৰ কৰি যায়। আৰু ঠিক তেনেকুৱা এটা ইনস্পায়াৰিং কাপলে আজি আমাৰ সৈতে আছে আমাৰ এই বিশেষ অনুষ্ঠানত। চ' লেট মি টেল ইউ এবাউট দিছ কাপল অফ ইট। এইখিনি ক'ব বিচাৰিছোঁ যে প্ৰেমে আচলতে তেওঁলোকে ইনস্পায়াৰ কৰিছে, তেওঁলোকে দুয়োকে এনেদৰে ইনস্পায়াৰ কৰিছে যে ক'ৰ পৰা ক'লৈ তেওঁলোকৰ যাত্ৰা, সেয়া হয়তো আপুনি শুনিলে আপুনিও একেবাৰে অবাক হৈ পৰিব। আৰু এইখিনিতে ক'ব বিচাৰিছোঁ যে তেখেতে আচলতে অসমত এনেকুৱা ধৰণৰ কিছু কাম কৰি গৈছে যাৰ কাৰণে তেওঁলোকক আচলতে ক'লেও ভুল নহ'ব যে হি ইজ এ ৰেভলিউশ্যন মেন। আনহাতে তেওঁক যদি আমি কওঁ যে হি ইজ দ্য ছেটেলাইট মেন অফ আসাম, সেইটো ক'লেও ভুল নহ'ব। ইনফেক্ট তেখেতৰ বিষয়ে যিমানে আমি কম কওঁ সিমানেই কম। এণ্টাৰপ্ৰেনৰশ্বিপৰ পৰা আৰম্ভ কৰি ফ্ৰম এ পাৰফেক্ট বিজনেছমেন, হি হেজ অলৱেজ ডান ইট ৱেল। আৰু সেয়াই নহয়, তেখেতৰ পাৰ্টনাৰ, তেখেতৰ বেটাৰ হাফ, তেখেতক তেওঁক কিদৰে সহায়, তেখেতক কিদৰে ইনস্পায়াৰ কৰি আহিছে, সেয়া আমি আচলতে প্ৰত্যেকে আজি বিশেষভাৱে জানিব বিচাৰিছোঁ। গতিকে আজি ঠিক তেনেকুৱা এটা কাপোৰৰ সৈতে আপোনাক চিনাকি কৰাই দিব বিচাৰিছোঁ। এণ্ড ইটছ লাকি মি যে আজি তেওঁলোক মোৰ সৈতে আছে, মনি নম্বৰ ওৱান শ্ব'। গতিকে আপুনি নিজে আজি চাওক কোনো কোন আছে আমাৰ সৈতে। মই সঞ্জীৱ নাৰায়ণ, আৰু ৰেড এফএমৰ দৰ্শকক মই এই ভেলেণ্টাইনছ ডে দিনাখন নিজৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। এণ্ড ভেৰি ভেৰি হেপী ভেলেণ্টাইনছ ডে, মৰম লাভ স্নেহ চবে যেন মানুহৰ মাজত বিলাই ফুৰে। হেল্ল', মই মেঘা আদি বৰুৱা নাৰায়ণ, ৰেড এফএমৰ সকলো দৰ্শককে মই ভেলেণ্টাইনছ ডে উইছ কৰিছোঁ। চবে যেন সুখত থাকে, শান্তিত থাকে, চবে যেন লাভটো যেন জীয়াই ৰাখে ভালকৈ, তাৰে কামনা কৰিছোঁ। চ' গম পাইছে আজি আমাৰ থিম হ'ল প্ৰেম, আৰু প্ৰেমৰ আপোনালোক প্ৰতীক বুলি ক'লেও ভুল নহ'ব। আপোনালোকে ছিৰিয়াছলি এটা এক্সাম্পল ছেট কৰিছে, এটা উদাহৰণ দাঙি ধৰিছে প্ৰত্যেকৰ কাৰণে আচলতে, যিসকলে ভাল পোৱা বা প্ৰেমত বিশ্বাস কৰে। গতিকে চিকুটাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ যে ক'ৰ পৰা আৰম্ভ হৈছিল এই প্ৰেম কাহিনী আপোনাৰ? এই প্ৰেম কাহিনী কেনেকৈ প্ৰেম কাহিনী আৰম্ভ হৈছিলে চিটি বাছৰ পৰা। ৱাও! চ' চিটি বাছত মই প্ৰথমতে দেখা পাইছিলোঁ তাই, চিটি বাছত। আৰু বাছত দেখা পোৱাৰ পিছত মই বাছত উঠি দিলোঁ, এনেই উঠি দি পেলাই পিছে পিছে গৈ একে ঘৰটো চাবলৈ গ'লোঁ ক'ত থাকে। তেতিয়া মই আছিলোঁ বোধহয় 16, ষোল্ল, বৌ আছিলে চাগে 15-16। তাৰপিছত গ'লোঁ, তাত গৈ চাই আহিলোঁ, চাই মেলি গুচি আহিলোঁ আৰু, ঘৰ ক'ত আছে গম পালোঁ, গৈ মেলি গুচি আহিছোঁ আৰু। আপুনি ইমানখিনি ৰিচাৰ্চ কৰিলে, ৰিচাৰ্চ প্ৰথম ধৰণে ৰিচাৰ্চ কৰিলে বৌ, আপুনি ফাৰ্ষ্ট তেওঁক কেতিয়া? কাৰণে মই মোৰ মাৰ লগত গৈ আছিলোঁ আচলতে বাছত, ডক্টৰ তালৈ গৈছিলোঁ মই। তাৰপিছত আহি পেলাই গণেশগুৰিত দেখিছোঁ তেওঁ মানে চাই আছিলে, কিন্তু মই ছাইডত বহিছোঁ, মোৰ ছাইডত মা বহিছে। তেওঁ উঠিলে, মই এনেকৈ দেখিলোঁ তেওঁক চাই আছিলোঁ এনেকৈ, তেওঁ উঠিলে, উঠি পেলাই তাৰপিছত দেখিছোঁ তেওঁ লগে লগে উঠিয়ে গ'ল বাছখনত। তাৰপিছত বাছত উঠিও গ'ল, তাৰপিছত আমি খানা পৰা, মই এগ্ৰিকালচাৰ কেম্পাছত আছিলোঁ, তাত নামিলোঁ, সি তেওঁ নামি পেলাই মোৰ পিছে পিছে, আমাৰ পিছে পিছে আহি আছে মানে মায়ে মোৰে পিছে পিছে আহি আছে। মই মাজে মাজে চাওঁ এনেকৈ আহি আছে দাদাই, আহি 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 মই ঘৰৰ ভিতৰত সোমাই গ'লোঁ। তেতিয়া মাহঁতলৈ খুব ভয় লাগে ন, তো সোমাই গুচি গ'লোঁ আৰু তিও তেওঁ সেইখিনি প্ৰায় আকৌ ঘৰটো চাই পেলাই গুচি গ'লগৈ। তাৰপিছত নাই আৰু বহুত দিনলৈ। চাইছিলে খুব ভাল লাগিছিলে, বাজনটো আহি আছে, ইমান বুজিও নাপাওঁ কিন্তু খুব ভালো লাগে আৰু এনেই চাই চাই। আমি অলপ তেনেকুৱা দেখা পাইছো আড্ডা মাৰো। তেতিয়া দিনতো আড্ডা আছিলে, তেতিয়া দিনত এইবিলাক নাছিলে, মোবাইল নাই, হেৰি নাই, এইবিলাক আমি আড্ডা মাৰি আছিলোঁ তাত। সেই আড্ডা মাৰি থাকোঁতে আমি আকৌ দেখা পালোঁ তাইক, আকৌ আহি আহি থাকোঁতে আকৌ মাতিলোঁ আমি, মাতোঁতে মই তাৰপিছত তাইক এনেই হাই বুলি মাতিলোঁ আৰু, উঠি গুচি গ'ল। সেই ল'ৰা এজন আছিলে, তেওঁ ঘৰৰ কাষত থাকে ল'ৰাজন, ল'ৰাজনক সুধিলোঁ, ল'ৰাজনে ক'লে হয়
চিনি পাই সিহঁতৰ ঘৰ কাষৰ ঘৰটোৱে হয়। মই ঠিকে আছে, ল'ৰাটোৰ লগত তাৰপিছত ল'ৰাটোৰ ঘৰ গুচি গ'লো আৰু। গুচি গৈ তাৰপিছত আৰু ল'ৰাটোৰ লগত ফ্ৰেণ্ডশ্বিপ আছিলেই, ল'ৰাটোৰ লগত ফ্ৰেণ্ডশ্বিপ আছিলে। প্ৰথমতে মই অলপ ভয় খাইছিলোঁ, মই বোলো ল'ৰাটোৰ চিষ্টাৰে নেকি, পিছত সিয়ে ক'লে নহয় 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 মোৰ চিষ্টাৰ নেবাৰ আছিলে। গতিকে তেনেকৈ গুচি গ'লোঁ, গুচি গৈ পেলাই চিনাকি নাকি হ'ল। তাৰপিছত আৰু মই যাওঁ তেনেকুৱা এগ্ৰিকালচাৰ ফিল্ড এটা আছে, এতিয়াও আছে ফিল্ডটো, অৱশ্যে সেই ফিল্ডটোত সিহঁতে গধূলি টাইমটোত ঘূৰে, ক'লে যে এনেকুৱা মোৰ ফ্ৰেণ্ড এটা তোৰ লগত চিনাকি হ'ব খোজে, মইতো গমেই পাইছোঁ ইয়ে হ'ব বুলি। কাৰণ মই তেতিয়া ক'ৰবাত গৈছিলোঁ গণেশগুৰিত, ইহঁতি বহি আছিলে তেতিয়া, তাৰপিছতে সিও আছিলে ন, তাৰপিছতে তেতিয়া তাক সুধিলে নেকি। আৰু এদিন সিহঁতৰ ঘৰত তেতিয়া এই চিনেমা চাই আছিলো, ভিডিঅ' যে মানে তেতিয়া সিহঁতৰ ঘৰত হেৰি কবি আজনবি ঠিক চিনেমাখন চাই আছিলো। তাৰপিছতে সেইখন চাই থাকোঁতে ইয়াত এনেকৈ তাৰমানে সেই ল'ৰাজনৰ মানে আমি ৰুম এটাত চাই আছোঁ, পৰ্দাখনেদি দেখিছোঁ মানে এওঁ। তাৰপিছতে সেই ল'ৰাজনে ক'লে বোলে তোৰ লগত এনেকৈ চিনাকি হ'ল খুজিছোঁ। তাৰপিছত চিনাকি হ'লোঁ আৰু আহি পেলাই। তাৰপিছত প্ৰপ'জ আপুনি কৰিলে নে নকৰাকৈ আপোনালোকৰ মাজত এইটো এটা আছিল কেমিষ্ট্ৰি যে ইয়েছ উই আৰ ইন লাভ এনেকুৱা কিবা হ'লনে নে আপুনি প্ৰপ'জ কৰিলে? এইটো তেনেকুৱাই হৈ গ'ল একচুৱেলি, ইন লাভ তেনেকুৱাই হৈ গ'ল, তেনেকুৱা ফৰ্মেল ডেটটো কৰা নাই দেই। মই মানে মই যেতিয়া স্কুলত আছিলোঁ, স্কুলত থাকোঁতে ই মানে এদিন তেনেকৈ যাব ওলাই যাব নোৱাৰি, কিন্তু কলেজত যেতিয়া হেণ্ডিকেপ কৰিছিলোঁ তেতিয়া তাৰ বাইক এখন কিনিছিলে সি। সেই বাইকখনত তাক বাৰ্থডেৰ পিছদিনাখন মানে আমি কামাখ্যালৈ গৈছিলোঁ, কামাখ্যালৈ বাইকত উঠাই পেলাই প্ৰথমতে কামাখ্যা গ'লোঁ, তাৰপিছত উত্তৰ গুৱাহাটী গৈছিলোঁ, উত্তৰ গুৱাহাটীলৈ লৈ গ'লোঁ বাইকত উঠাই পেলাই। চিনেমা চাইছিলো মুভি মানে প্যাৰ কিয়া, তাৰপৰা ই একদম সেইদিনাখনি তাৰ বায়েকক চিনাকি কৰিবলৈ লৈ গুচি গৈছে মানে বায়েকৰ অফিচলৈ মুভিখন চাই। তাৰপিছতে ঘৰৰ মানুহবিলাকে চবেই ভাল পাইছিলে তাইক, কিন্তু তাইৰ ফালৰ পৰাহে দিগদাৰটো আছিলে। কাৰণ ঘৰত মানে কি হ'ল, তাৰমানে কি হ'ল, কলেজৰ পৰা যেতিয়া দাদা মোৰ দাদা তাৰ পষ্টিং আছিলে হাজোত, তেওঁ জানে অলপ চলপকৈ এনেকৈ মানে ইয়াক লগ কৰিব যাওঁ বা ফাৰ্মগেটত, মোৰ ঘৰ ফাৰ্মগেটত, সি আহে। তেওঁ আহিলে তাৰমানে দাদাহঁতে গম পায় মই ওলাই যাওঁ মোৰ তাৰ ওচৰৰ ফ্ৰেণ্ডছখিনিৰ লগত, সিহঁতি অলপ চলপকৈ গম পায়। কিন্তু এদিন তাৰমানে কি হ'ল, তাৰ বাইকত উঠি পেলাই, বাইকত মই গৈ আছিলোঁ ইফালে উত্তৰ গুৱাহাটী, আমি এইফালেই যাওঁ কামাখ্যাৰ ফালে সদায়, বেলেগটো তেতিয়া একো নাছিলে, কামাখ্যালৈ গৈ থাকোঁতে সি হাজোলৈ গৈ থাকোঁতে মোক দেখিলে বাইকত তাৰ লগত। তাৰপিছত আহি পেলাই ঘৰত বহুত হুলস্থুল কৰিলে একদম। তেতিয়া কি হৈছিলে, ই একো নকৰে বুলি ভাবিছিলে মাহঁতে, যে সি একো নকৰে, বাইকখন লৈ লৈ ঘূৰি ফুৰে হৰ্ণ বজাই বজাই, তো বহুত বেয়া আছিলে। ইফালে দি অনবৰত বাইকখন লৈ লৈ মানে ঘৰৰ আগেদি এনি টাইম মানে সেইখিনিতে থাকে সি। অলপ তেনেকুৱাই আছিলো যে মই তেতিয়া আৰু ব্ৰাদাৰবিলাককে ৰ'ম দিয়া নাই মাতিৰা, মোৰ দাদাকেইটা আহি মানে কাষতে থাকে, সিহঁতকে দম দিব যা তাইক মাতি আন এনেকুৱা। মাহঁতে অকণ বেয়া পাইছিলে মানে, ভাবে কি মানে সেইবোৰ আছিলে, কিন্তু সেইটো টাইমত তেনেকুৱা চলিছিলে। আৰু এটা মোৰ বন্ধুৰ কথা মনত পৰিছে আজি, মোৰ আৰু এজন বন্ধু আছে খানাপাৰাত থাকে পাবলো বুলি, এদিন আমি পানবজাৰ স্কুলত গৈছিলোঁ, তাই পানবজাৰ স্কুলত আছিলে, তাক মই এনেই ক'লো যে আছোঁ মাতিলে, সি ক্লাছৰুমত ছোৱালী স্কুলত সোমাই মেলি, ক্লাছৰুমত সোমাই মেলি ক্লাছৰ মাজৰ পৰা মাতিলে বুলি আহিছে, ক্লাছ চলি থাকোঁতে মাতিছে তোমাক, মানে আমি চব ইমান ডেৰ ডেবেল আছিলো সেইটো সময়ত, তাৰমানে যিকোনো কাম কৰি দিয়ে একদম, ছোৱালী আজিৰ ডেটত ছোৱালী স্কুলত সোমাওঁতে ডাঙৰ
তারপিছত আমি যাব ওলাইছিলে যাব একদমেই ওলাব নিদিয়া হল। তাৰপিছত মই ইয়াকটো খবৰটো দিব লাগে যে মোৰ ঘৰৰ পৰা ওলাব নিদিয়ে। মোৰ মাহী কাজিন এটা আছিলে, তাৰ বাইক এখন আছিলে, বাইকখনৰ মানে যোনবিলাক হৰ্ন বিলাক এইটো ই দিল্লীৰ পৰা কিনি আনিছিলে, হৰ্ন আছিলে তেতিয়া, মানে হৰ্ন এটা লগাই ল'লে বেলেগ বেলেগ টাইপৰ চাউণ্ড ওলাব পাৰি, হৰ্ন তুমি কৈ দিবা বুঢ়ীক কেনেকৈ মাক কৈ দিব, মাক চাবলৈ অহা নাই মই, মই পঢ়ি থাকো, মায়ে মই শুনা পাওঁ ই আহিছে, তাৰপিছত মোৰ ভাইটিটো মোৰ মাহী ল'ৰাটোক খবৰ দিবলৈ কলো ইয়াত যে এনেকুৱা এনেকুৱা তাক কৈ দে মোক যে ঘৰৰ পৰা ওলাব নিদিয়ে, কলেজো যাব নিদিয়ে, ফাৰ্ষ্ট ইয়াৰ হাই ছেকেণ্ডেৰী যাব নিদিয়ে আৰু। তাৰপিছত আৰু সি তাৰপিছত দুদিনমান পিছত চবেই বুজালে মাহীহঁতে যে তাই কেনেকৈ পঢ়াটোৰ পৰাতো শিকিব নোৱাৰে কলেজ যাব দে। তাৰপিছত এদিন গ'লোঁ, গৈ ইয়াক খবৰ দিয়াই পেলাই গ'লোঁ, গৈ পেলাই আমি ক'ত গৈছোঁ জানানে, ৰেলৱে ষ্টেচনত মোক যে মাৰিছে চাৰিছে এইবিলাকত ডাক চাক কৰিছে, সেই তাই সেই মানে চাইছে সেই ৰেল ষ্টেচন ৰেলৱে ষ্টেচনত গৈ আমি বহি তাৰপিছত তাত অকণমান দেৰি থাকিলোঁ, তাক দেখালোঁ এনেকুৱাবিলাক আৰু, সি চালে মেলিলে ক'ত ক'ত দুখ পালোঁ। তাৰপিছত আকৌ আহি পেলাই কলেজত নমাই থৈ গুচি গ'ল, কলেজত তেতিয়া আৰু এদিন মানে গম পালো যে তাইক মানে ঘৰত ল'ৰা চাই আছে, তাইৰ কাৰণে ল'ৰা চাইছে, ষ্টেপ লোৱা সময় হৈ গৈছে আৰু, এতিয়া গতিকে ষ্টেপ ল'বই লাগিব, গতিকে সেই ষ্টেপ লৈ ল'লো আৰু। তেতিয়া আৰু তাইক এদিন আৰু এনেকৈ মাতিলোঁ, মাতি বাইকত উঠাই লৈ পেলাই গুচি গ'লো একেবাৰে। যেতিয়া মই তাইক বাইকত উঠাই লৈ গুচি গৈছোঁ তেতিয়া কিন্তু তাইৰ মমাইকে গুৱাহাটীৰ এছ পি আছিলে, দুপৰীয়া গুচি গৈছো, গৈ সেই মোৰ বন্ধু যিজন আছিলে তাক মই কলৈ যা মাতি লৈ আছোন যা, সি মোক কয় দিন দুপৰত ইমান ৰ'দ দি আছে তাৰ মাজত মাতিবলৈ গৈ আছে, সি মোক আকৌ হাতেৰে এনেকে দেখাই দিছে, অলপ প্ৰাকৃতিক পৰিৱেশ মিলিবলৈ দি আছে মানে এনেকে, সেই কথাটো আজিলৈ মনত থাকি গ'ল আৰু মোৰ, বুজিছানে কথাটো। মই মই মানে কি জানা, তেতিয়া মই একো বুজি নাপাওঁ, মই ভাবোঁ বেয়া, এই বাইকখনত ফুৰি থকাটোৱে লাইফ নেকি, তাক পাম, ঘৰ পাতি ওলাব নিদিয়ে ন, যাবও নিদিয়ে, লগো পাব নিদিয়ে, মই যে বাইকখন তাকটো এনিটাইম পাই থাকিম, তেতিয়া বাইকত যাম আৰু ফুৰি থাকিম, সেইটোৱে মই ভাবিছিলোঁ, সেইটোৱে নেকি লাইফটো, এনিটাইম পাই থাকিম আৰু তেতিয়া। তাৰপিছত আমি বাইকৰ পৰা আমি গৈ, মোৰ বন্ধু এজন আছিলে, এতিয়া নাই, ঢুকালে বন্ধুজন, তেওঁৰ ঘৰত আমি গৈ পেলাই তেওঁৰ লগত আছিলোঁ আমি, আৰু আমি মানে কলেজত একেলগে আছিলোঁ। তাৰপিছত তেওঁ হোটেল এটা ঠিক কৰি দিলে, সেই হোটেলটোত গৈ পেলাই আমি থাকিলোঁ গুৱাহাটীতে, আৰু তাৰপিছত আৰু গৈ হোটেলটোত থাকিলোঁ, হোটেলটোত তলত দিয়াৰ পিছত মানে কাপোৰ কানিটো একো নাছিলে, চ' কাৰোবাক মই হিন্দ এজাৰ দিলোঁ কাপোৰে লৈ আহা, সি আহোঁতে সি আকৌ সেই কাপোৰ অনা বুদ্ধি দিয়ে, সি কৈয়ে দিলে ঘৰত বেলেগত কিয় লৈ গৈছ, তই ঘৰলৈকে কিয় লৈ অহা নাই, মোৰ ঘৰ পৰা কোনো প্ৰব্লেম নাছিলে, হাতীগাঁৱত আছিলে, মোৰ ঘৰ হাতীগাঁও,
গতিকে ঘৰলৈ খেলে তাৰপিছত আমি লগে লগে লৈ পেলাই হাতীখনলৈ লৈ আহিলোঁ আৰু কনফেছ কৰিব লাগিব আমি তাৰে আগত আমি কিন্তু কোৰ্ট মেৰেজটো কৰি লৈছিলোঁ আমি তাৰে আগত আমি মনে মনে আমি কোৰ্ট মেৰেজ কৰি থৈ দিছিলোঁ পিছদিনাখনে তাৰ পিছদিনাখনে আহি গল আৰু তেওঁলোকৰ দেউতাকত আহিল আহিলে লৈ নগল আৰু কি দিব আৰু ময়ো কলো সিহঁতৰ ঘৰত একো দিগদাৰ নকৰিবা তাৰপিছত আমি এটা ছ'চিয়েলি এটা একদম সৰুকে নৰ্মেল আমি হেৰি কৰিলোঁ কিন্তু কাৰণ তেতিয়া মোৰতো পইচা পাতিও নাছিলে কাম বন নাছিলে মোৰ ফেমিলিৰো কথা আছিলে যে তই বিয়া চিয়া কৰালি যে কাম বন কৰিব লাগিব নাই আমিতো নোখোৱাও নিজে কাম কৰ নিজে কাম কৰি পেলাই নিজে হেৰি কৰিব লাগিব চ' সেইবিলাক থকাৰ কাৰণে আৰু কাম কৰা ষ্টাৰ্ট কৰিলোঁ বিয়াও পাতা নাছিলোঁ আমি তেনেকৈ ভালকে ডাঙৰকে সেইটো আমি তেতিয়াই প্ৰমিচ কৰিছিলোঁ যে যোনখন চিলভাৰ জুবলি হ'ব আমি চিলভাৰ জুবলি পাতিম আৰু ফাইনেলি আমি চিলভাৰ জুবলি আমাৰ যেতিয়া হ'ল আমি এইটো পাতিম গোটেই অসমে গম পাইছিলে যে চিলভাৰ জুবলি সিৰিয়াছলি এটো মানে এটা ইনস্পায়াৰিং আপোনালোকৰ জাৰ্ণি যে এতিয়া মই আহিছোঁ যে আপোনালোক তাৰপিছত বিয়া হ'ল আপোনালোকৰ এই তাৰপিছত আপোনালোকৰ যিটো মেইন এতিয়া আচল মানে ৰিয়েলিটি হিটছ বেক ৰাইট চ' আপোনালোকে আপুনি যেনেকৈ কৈছে চিকুৰা আপুনি একো কৰা নাছিলে কেনেকৈ আৰম্ভ কৰিলে বিজনেছ ইণ্টাৰেষ্টিং কথা এনেকুৱা আছিলে আমি যেতিয়া মই তাক লৈ আহিলোঁ ঘৰলৈ তাৰপিছত লৈ অহাৰ পিছত তাৰমানে মোক থৈ অহা কথা আছিলে দিল্লীত কাৰণ মই পঢ়িবও লাগে নহয় তাইক দিল্লীলৈকে লৈ আন তাইক থৈ দে তাই পঢ়ক কোৰ্চটো কৰক তাৰপিছতে তই তাতে থাকিবি আৰু সেইটোতো নহয় সেইটো কাৰণে আহিলোঁ ন তাৰপিছত সেইটো নহ'লে মামী মামী আছিলে ন তাৰ মা আছিলে তো মাকে মানে বিৰাট সাৱধান আৰু আমাক দুটাক একেলগে থাকিবও নিদিয়ে তাৰমানে আমি বিচনাত শু মামী মামী মাজত শুৱে আমি দুটা চাইডত শু মামী চাইডে চাইডে কিবা এটা কিবা এটা কৰিব লাগিব গতিকে তেনেকুৱাই মই তেতিয়া প্ৰথম কাম আৰম্ভ কৰিলোঁ এটা ভিডিঅ' কেছেটৰ দোকান খুলিলোঁ মই ভিডিঅ' কেছেটৰ দোকান এখন আছিলে এটা সেইখনকে তেজপুৰৰ মানুহ এজনে খুলিছিলে আতিকক যিহেতু মানুহ তেওঁ চিনি তিনি নাপায় তেওঁক পৰা মই সেই কেছেটৰ দোকান এখন 1200 টকাত তেওঁৰ দোকানখন কিনিলোঁ সেই 1200 এইটো 91ৰ কথা সেইটো কিনিলোঁ কিনি লৈ পেলাই সেই কেছেটৰ দোকান ষ্টাৰ্ট কৰিলোঁ কেছেট চলোৱা আৰম্ভ কৰিলোঁ ভিডিঅ' কেছেটবিলাক ভাড়া দিওঁ তাৰপিছত এটা VCP কিনিলোঁ VCR VCP ভাড়া দিওঁ ইভিনিং মই ওলাই যাওঁ তাৰ লগত মানে দোকানখনত অলপ দেৰি বহোঁ কেছেটৰ দোকানখনত কেছেটৰ ভিডিঅ' পাৰ্লাৰখনত তাৰ পৰা ইভিনিং সি এটা ল'ৰা এটা আছিলে তাৰ দোকানখনত সি থাকে আমি দুজন গৈ পেলাই ভোক বেজি বুলি খাই অকণমান কেতিয়াবা কওঁ অকণ ফ্লাইঅভাৰখন নতুন নতুন ন ফ্লাইঅভাৰৰ পৰাই ঘূৰাই নাছিল মই মোৰ মতে মানে ঘূৰি ফুৰিব লাগে বাইকখনত মই সেইটোৱে বুজি পাইছিলোঁ আৰু বনাব চনাব মতে একো নাজানোৱেই তেতিয়া হাতীগাঁৱত এতিয়াও ডলিজ কেবল নেটৱৰ্কে চলে তাৰপিছত কেবলটো আহিলে কেবল যেতিয়া আহিলে প্ৰথমতে মই কেবলটো কৰা নাছিলো বেলেগ বেলেগে কেবলটো খুলিছিলে খোলোতে মই তাৰপিছত সিহঁতক VCR ভাড়া দিছিলোঁ VCR ভাড়া দি মানুহৰ ঘৰে ঘৰে লগাইছিলে কিন্তু সেই তেনেকুৱা লগোৱাৰ পিছত এদিন গোটেইবিলাক আহিলে যে আপুনি এইখিনি লগ এইটো আমি নোৱাৰোঁ এইবিলাক চলাবলৈ চ' ইহঁতৰ পৰা মই লৈ ল'লোঁ লৈ পেলাই মই কেবলটো ষ্টাৰ্ট কৰিলোঁ 93-94 চ' 93-94 পৰা কেবলটো ষ্টাৰ্ট কৰিলোঁ 96ত আহি পেলাই তেতিয়া ষ্টাৰ টিভি আহিলে যে ইণ্ডিয়াত আহিব ষ্টাৰ টিভি চ' ষ্টাৰ টিভি আহোঁতে ষ্টাৰ টিভিয়ে মোক নিজৰ ডিষ্ট্ৰিবিউটৰ বনাই দিয়ে মই তাক প্ৰব্লেম একো মই কৰাও নাছিলোঁ তাক মই যে এইটো লাগে সেইটো লাগে কিবা লাগে মই সেইবোৰ একো কোৱা নাছিলোঁ সি যেনেকৈ ৰাখিছিলে মই তেনেকৈয়ে আছিলোঁ কাৰণ তেতিয়া তাক বহুত আমাৰ তেতিয়া যিছে চলিবলৈও বা কাপোৰ কিনিবলৈও হেৰি কিনিবলৈও সিটো তেতিয়া একো কৰাও নাই মই তাক তেতিয়া একো ডিমাণ্ডো কৰা নাই যে মোক এইটো ড্ৰেছ লাগে বা কিবা লাগে বা কিবা ইনফেক্ট আমি ক'তো নাযাওঁ তেতিয়া ইমান পেচেঞ্জৰ ঘৰতো নাযাওঁ কাকো নামাতোঁ কাৰণ তেনেকুৱা অৱস্থাও নাছিলে তাৰপিছতে আৰু সি লাহে লাহে যেতিয়া কৰে আৰু ৰাতি দেৰিকৈ আহিলেও মোৰ কোনো হেয়া নাই কাৰণ 93ত মোৰ ছোৱালীজনী জন্ম হ'ল তাই মানে আমাৰ কাৰণে টাৰ্ণিং পইণ্ট আৰু তাই অহাৰ পৰা আমাৰ কেবল টিভিটো তেতিয়া আহি 93ত তেতিয়া তাইৰ পৰাই হেৰি হৈছে
আৰু ইনফেক্ট এতিয়া তাৰ সি মানে সিহঁতি এনেইহে আছিলে টেম্পৰেৰী, বাথৰুম এটাও নাছিলে গা ধুবলৈ, কিন্তু সি মোক ৰাতিপুৱা 4টা বজাতে পানী মাৰি দিয়ে গা ধুবলৈ, কাৰণ তাৰপিছত মিস্ত্ৰীয়ে কাম কৰি থাকে নহয় ওপৰত টিন লগাই থাকে, তো গা ধুবলৈতো তেতিয়া গা ধুব নোৱাৰো ন মানুহবিলাকৰ আগত, চ' সি মোক পানীটো মাৰি দিয়ে যে আন্ধাৰে দমকল, সি মোক কয় মানে মিস্ত্ৰীয়ে কাম কৰাৰ আগতে দমকল পানী মাৰি দিয়ে, সেই তেতিয়া গাটো ধুই দিওঁ, কিন্তু পোৱা নাই যে আমি বেলেগত ঘৰত যাওঁ বা কিবা, কিন্তু মই আহিছোঁ এজনী ঘৰৰ ছোৱালী কিন্তু ভালকৈ দেউতাৰ তাৰ পৰা, তাৰপিছতে সি পানী চানী মাৰি দিয়ে, পানী মাৰি দি পেলাই গা চা ধুই লওঁ মিস্ত্ৰীবিলাক অহাৰ আগতে, অকণো কমা নাই মই দেখিছো মানে আৰু বেছিহে দাঢ়া হৈ গৈছে নহয়নে, তাৰপিছত কি কওক, তাৰপিছত আপোনাৰ ছোৱালী জন্ম হ'ল, ছোৱালী জন্ম হ'ল তাৰপিছত আৰু কামত টাৰ্ণ এৰাউণ্ড এটা হৈ গ'ল, আৰু কামত টাৰ্ণ এৰাউণ্ড হ'ল, কেবুলটো এক্সপাণ্ড কৰা ষ্টাৰ্ট কৰিলো, কেবুলটো চলা হৈ গ'ল, দেন চেনেল লঞ্চ কৰা ষ্টাৰ্ট কৰিলোঁ, ষ্টাৰ টিভিৰ লগত মিলি পেলাই আমি বহুত টিভি চেনেলছ লঞ্চ কৰিলোঁ, ষ্টাৰ টিভিৰ পিছত ছনী টিভি আহিলে, ছনীৰ পিছত জি আহিলে, এনেকুৱা বেলেগ বিভিন্ন বিভিন্ন কোম্পানী আহি থাকিলে ইণ্ডিয়াত আহিলে, সিহঁতৰ লগত লগ লাগি নৰ্থ ইষ্টটো সদায় মই লঞ্চ কৰোঁ চবৰে টিভি চেনেলছবিলাক, চ' এনেকৈ কৰোঁতে কৰোঁতে এদিন 2000ত মই চিন্তা কৰিলোঁ যে এইবিলাকতো কৰিলোৱে, এতিয়া নিজৰ টিভি চেনেলো নিজৰ টিভি চেনেলো কৰা ভাল এটা, গতিকে সেই 2000ত আমি এইবিলাক প্লেন কৰি পেলাই 2001ত আমি প্ৰাগটো লঞ্চ কৰিলোঁ। তাৰ মাজতে আৰু এটা কথা কওঁ, 93 তাই ছোৱালীজনী হ'ল নাই না, 94 তাই বাৰ্থডে হৈছ বাৰ্থডে, আমি দিল্লী যাম আৰু, তেতিয়া নৰ্থ ইষ্ট ট্ৰেইনখন আছিলে না, এনি এক্সপ্ৰেছখন, আমি সেইখনত যাম আৰু ছেকেণ্ড ক্লাছ, এতিয়া ফাৰ্ষ্ট ক্লাছ এইবিলাক নাই আৰু, তাই মানে কেঁচু আনো হা, আমি কি কৰোঁ এটা ফিল্টাৰ এটা পানী এনেকুৱা প্লাষ্টিকৰ হেৰি এটা লৈ গৈছিলোঁ, তাৰপিছত পানীটো যে তাই বহুতো ধুব লাগে আৰু ষ্টেৰিলাইজ কৰিব লাগে, গাখীৰটো বনাব লাগে, সেই সি চচপেনটো লৈ পেলাই ট্ৰেইনত নামি যায়, দৌৰ মাৰি নামি যায়, এই চাহ যে বনাই যে হেৰিকেইটা থাকে তেওঁলোকৰ তাত গৈ পেলাই গৰম কৰেগৈ পানীটো, পানীটো গৰম কৰি দৌৰি দৌৰি উঠি আহে ট্ৰেইনলৈ, তাৰপিছত তাত আমি তাইৰ কাৰণে গাখীৰটো বনাওঁ, তাৰপিছত আকৌ নেক্সট ষ্টপেজটোত যেতিয়া যাব তেতিয়া আকৌ সেইটোতে আকৌ বটলটো ধুব লাগিব গৰম পানী দি, সেনেকৈ মানে তেনেকৈ তাৰমানে জাৰ্ণিটো দেলহিলৈ তেনেকৈ গৈছিলোঁ তাইক লৈ, ফাৰ্ষ্ট তাইক লৈ পেলাই, তাইক লৈ ফাৰ্ষ্ট আমি মানে 94ত ছেপ্টেম্বৰত গৈছিলোঁ, তাই 15 আগষ্টত জন্ম হৈছিলে, তো ছেপ্টেম্বৰ নহয় 19 মানত আমি চাগে গৈছোঁ দিল্লীলৈ, তাই ফাৰ্ষ্ট বাৰ্থডেটো পিছতে আৰু দিল্লী যাওঁতে সিহঁতৰ মানুহটো মানে বাইদেউহঁত তাত থাকে, তাৰপিছতে তাত গ'লোঁ, যাওঁতে সেই তেনেকৈ সি বহুত কষ্ট কৰি মানে ছোৱালীজনীক, আৰু পতিটো মানে বেচেৰা পতি কৰে, সেই পতিটো নি নি আকৌ পেলাই নি পেলাই তাইক মানে তেনেকৈ আমি মানে ট্ৰেইনত তাইক তেনেকৈ লৈ গৈছিলোঁ, কাৰণ মইতো নামি যাবই নোৱাৰোঁ ট্ৰেইনত, কিজানি ট্ৰেইনখন চলি যাওঁ মোৰতো ভয় বহুত, সি একদম চচপেনটো লৈ যায়, লৈ গৈ পেলাই চাহৰ মানুহটো কয় অলপ দেৰি কাৰণে পানীটো গৰম কৰি আনে, আকৌ ফ্লাক্সত ভৰাওঁ, আকৌ নেক্সটটোত আকৌ যাব দৌৰি পেলাই, আকৌ চেৰিলে খোৱা বা কিবা খোৱাব হ'লে সি নামি নামি গৈ পেলাই গৰম পানীটো কৰি কৰি আনে, যিসকলে আমাক চাই আছে তেওঁলোক বহুত ইনস্পায়াৰ্ড হ'ব, আৰু এতিয়া যেতিয়া আপোনালোক এইটো পৰ্যায়ে আজি আহি পাইছে 2020ত, আজি আমি ফেব্ৰুৱাৰী ভেলেণ্টাইন ডে'ৰ কথা পাতি আছো, কি ক'ব, ফিল লুক বেক এই যিটো জাৰ্ণি আৰম্ভ কৰিছিল, এটা ৱৰ্ডত যদি মই ক'ব লাগে মানে ইটছ ৰিয়েলি ছেটিছফাইং, ইউ নো ছেটিছফাইং এট দ্যাট ফিল টু যে ইয়েছ উই হেভ অলরেডি ক্রসড 33 ইয়ার্স নাও, কামৰ ক্ষেত্ৰত মানে মানুহজনক কেতিয়াও ডিষ্টাৰ্ব কৰিব নালাগে, তেওঁ নিজেই আগবাঢ়ি গৈছে ন, মই ল'ৰা ছোৱালী মই নিজেই ডাঙৰ, তেওঁ সময় দিব পৰা নাছিলে একদমেই, কাৰণ ল'ৰাটোকতো একদমেই দিব পৰা নাই, ছোৱালীজনীৰ ক্ষেত্ৰত দিছে ছোৱালীজনী টাইমলি, এজনে কাম কৰি থাকিলে এজন ল'ৰা ছোৱালীক চোৱাৰ কাৰণেও কোনোবা এজন লাগে ন, চ' শ্বি হেজ টেকিন কেয়াৰ অফ দ্য চিলড্ৰেন, সেইটো মই একনলেজ কৰোঁ সদায়, যিহেতু তাই সেই ল'ৰা ছোৱালীক কেয়াৰ কৰি আছিলে সেইকাৰণে মই ইমান আগবাঢ়ি যাব পাৰিলোঁ, কিমান কামত মই এনি টাইম কনচেনট্ৰেট কৰিব পাৰিলোঁ। এতিয়া আজিকালিৰ কাপলছবিলাকক বা যিসকলে এতিয়া প্ৰেমত আছে তেওঁলোকক আপুনি কি ক'ব বিচাৰে, এতিয়া ডিজিটেল যুগ হয়, যদিও ডিজিটেল যুগ হয় ইট ইজ অলৱেজ গুড টু ষ্টিক উইথ দ্যাম, এণ্ড মই কিন্তু এতিয়াও মোৰ লাইফৰ প্ৰিন্সিপাল সেইটোৱে, মানুহৰ তাত প্ৰেম এবাৰে হ'ব পাৰে, লাভত মানুহে এবাৰে কৰিব পাৰে, তাৰপিছত ইনফেকচুৱেশ্যন হ'ব পাৰে, কিবা হ'ব পাৰে, সেইবিলাক বহুত বাৰ হৈ যাব পাৰে মানুহৰ,
But a person can never fall in love twice. Yeah. That, that is my principle. You can only fall in love once. এবাৰে লাভ হয় এজনৰ লগতে ভালকে থাকা হয়নে আজিকালি ইমান এইবোৰ ডিভৰ্চ হৈছে কিবা হৈছে এইবিলাক মই ছাপৰ্ট নকৰোঁ মই ইনফেক্ট ল'ৰা ছোৱালীকো শিকাওঁ তেনেকৈ ভালকৈ এজনৰ লগতে তেওঁৰ কথামতে ভালকৈ চলিব লাগে তেওঁ যিটো কয় সেইটো কোনো মোৰ কথাও তেখেতে ক'লে তেনেকৈ আৰু লাভ বস্তুটো এনেকুৱা মই ভাবোঁ কেতিয়াও শেষ নহয় লাভ বস্তুটো কেতিয়াও শেষ নহয় লাভ তেতিয়াও আছে লাভ এতিয়াও আছে যদিও তেতিয়া অলপ বেলেগ আছিলে এতিয়া অলপ বেলেগ কিন্তু লাভ লাভেই হয় নহয় এতিয়াও মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক ভাল পায় এতিয়াও হাজবেণ্ডে নিজৰ ৱাইফক ভাল পায় এতিয়াও বয়ফ্ৰেণ্ডে নিজৰ গাৰ্লফ্ৰেণ্ডক ভাল পায় সেইবোৰ আছে এতিয়াও ডেফিনেটলি এতিয়া মানুহৰ কি হৈছে টলৰেঞ্চ কেপেবিলিটি যিবিলাক কমি গৈছে চবকে এতিয়া ইনষ্টেণ্ট কাৰণ মই কৈছোৱেই নহয় ৱৰ্ল্ড হেজ বিকাম চ' অ'পেন এতিয়া ইমান অ'পেন হৈ গ'ল আগতে আমি ডিভৰ্চ শব্দটো শুনা পালেই একদম টেবু টাইপ আছিলে ডিভৰ্চ নাই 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 বেয়া এই ঘৰ মানুহেই বেয়া ডিভৰ্চ যদি এনেকুৱা আছিলে কিন্তু আজিকালি কমন কথা হৈ গ'ল ন তেনেকুৱা চ' ইট ইজ অ'পেন আপ বাট লাভ কতো যোৱা নাই লাভ ইজ ষ্টিল দে লাভ উইল অলৱেজ ৰিমেইন দে এণ্ড অন দিছ ভেলেণ্টাইন্স ডে আই লাইক টু উইছ এভৰিবডি আ ভেৰি ভেৰি ফ্ৰুটফুল এণ্ড লাভলি ইয়াৰ টু হেভ অল দ্য লাভ ইন দি এণ্টায়াৰ ইয়াৰ হেপী ভেলেণ্টাইন ডে হেপী ভেলেণ্টাইন থ্যাংক ইউ সো মাচ টু বোথ অফ ইউ এণ্ড বি ইন লাভ অলৱেজ লাইক দিছ সো দ্যাট ইউ কিপ ইনস্পায়াৰিং আস থ্যাংক ইউ সো মাচ হেপী ভেলেণ্টাইন ডে থ্যাংক ইউ এণ্ড সেম টু ইউ সো গাইজ আজি আপোনালোকে দেখিলে শুনিলে আমাৰ এই বিশেষ প্ৰস্তুতি ভেলেণ্টাইন্স ডে উপলক্ষে আমি 93.5 ৰেড এফএমত আপোনালোকৰ কাৰণে আগবঢ়ালোঁ আজি আৰু কালিৰ প্ৰেম সঁচাকৈ এনেকুৱা ধৰণৰ আচলতে ইনস্পায়াৰিং লাভ ষ্টৰিজবিলাক যেতিয়া আমি শুনো দেখোঁ বিৰাটে ভাল লাগে এণ্ড আম চিয়'ৰ আজি এনেকুৱা এটা লাভ ষ্টৰি শুনি আপুনিও খুব অনুপ্ৰেৰণা লাভ কৰিছে আৰু আগলৈও এনেদৰে আপুনিও মৰমত থাকি ভাল পথ থাকি আগবাঢ়ি যাব পাৰিব গতিকে এয়া আমাৰ প্ৰচেষ্টা লেটছ চেলিব্ৰেট লাভ থ্ৰু আউট দ্য ইয়াৰ বি ইন লাভ এণ্ড অফকোৰ্চ 93.5 ৰেড এফএম বজাতে ৰহ 3.5 বজাতে ৰহ।